Hello everyone. Good evening my students. খবৰ নিশ্চয় ভাল সকলোৰে। আজি মই লৈ আহিছো আকৌ দ্বিতীয়টি খণ্ড The Dog and the Red Hen। এই পাঠটিৰ আজি মই দ্বিতীয়টি খণ্ড তোমালোকৰ বাবে লৈ আহিছো আৰু ভিডিওটো চাই ভাল পালে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইবৰ ওচৰতে থকা বেল আইকনটো ক্লিক কৰি প্লিজ অল কৰি দিব যাতে মই আহিবলগীয়া প্ৰত্যেকটো ভিডিওৱে আপোনালোকে চাব পাৰে লগতে আপোনালোকে এই লিংকটো এনেকুৱাভাৱে শেয়াৰ কৰক যাতে চৰকাৰী মাধ্যমত পঢ়া শিক্ষকসকলৰ বাবে সুবিধা হয় ঠিক আছে তেতিয়াহলে ভিডিওটো চাই লওক মই যোৱাকালি এটা সাধু কৈছিলো তোমালোকক আজি মই আকৌ সেই পাঠটোৰে এই 9 নম্বৰটো কম 9 নম্বৰটোত কি দিছে চোৱা Listen to a story about the wind and the sun কি দিছে বতা আৰু সূৰ্যৰ বিষয়ে কাহিনী এটা শুনো আহা তাৰ পাছত কি দিছে the wind and the sun সূৰ্য আৰু বতা সাধুটো হৈছে সূৰ্য আৰু বতা ইয়াত চোৱা কি দেখাইছে সূৰ্যটো দেখাইছে চোৱা ইয়াত সূৰ্যটো দেখাইছে এজন মানুহে গাত এখন কাপোৰ লৈ আহিছে আৰু ইয়াত বতা দেখাইছে আৰু দ্বিতীয় পাঠটোত বতা ইমান জোৰকৈ বলিছে মানুহজনে কাপোৰখন জোৰকৈ হেঁচি ধৰিছে আৰু তৃতীয়টোত কি দেখাইছে সূৰ্যটো ইমান জোৰকৈ উজ্জ্বলভাৱে জ্বলি উঠিছে যাৰ কাৰণে এই মানুহজনে গাৰ কাপোৰখন খুলি দিছে আৰু এই বস্তুখিনিয়ে আমাৰ ছবি তিনিখনে আমাৰ ইয়াত সাধু আকাৰে দিছে ঠিক আছে তেতিয়াহলে সাধুটো শুনি লোৱা মই সাধুটো তোমালোকক যেনেকৈ কৈ যাম এনেকৈ মই এটা ধাৰণা তোমালোকৰ আগত আগবঢ়াম ঠিক আছে প্ৰথমতে কি দিছে সাধুটোত চোৱা wind কি কৈছে wind মানে হৈছে বতাহ বতাহে কি কৈছে hello sun সূৰ্যটো কৈছে নমস্কাৰ সূৰ্য সূৰ্যটো কি কৈছে নমস্কাৰ সূৰ্য do you see that man মানুহজনক দেখিছানে বতাহে সূৰ্যক সুধিছে যে মানুহজনক দেখিছানে let's see who can get his soul off soul ইখনক কৈছে ঠিক আছে soul off বতাহে সূৰ্যক কৈছে যে নমস্কাৰ সূৰ্য সেই মানুহজনলৈ চোৱাচোন কোনে তেখেতৰ উৰা চাদৰখন প্ৰথমে গাৰ পৰা খুলি পেলাব পাৰে কোনে পাৰে বতাহে পাৰিবনে সূৰ্যই পাৰিব sun তেতিয়া সূৰ্যটোৱে কৈছে ওকে ইউ ট্ৰাই ফাৰ্ষ্ট আৰু সূৰ্যই তেতিয়া বতাহক কৈছে যে ঠিক আছে আপুনি প্ৰথমতে চেষ্টা কৰক মানুহজনে যে গাৰ কাপোৰখন উৰি আছিলে প্ৰথমতে কি কৈছে বতাহক চেষ্টা কৰিব দিছে যে কাপোৰখন গুছাই দিয়াৰ কাৰণে wind এইবাৰ বতাহে কি কৰিছে ব্ৰেকেটৰ ভিতৰত লিখি দিছে কেনেকৈ বতাহখিনি দিছে বতাহে puffing his cheeks he bowls hard কি কৰিছে বতাহে গাল দুখন ফুলাই দি জোৰেৰে ফুৱাই দিছে কেনেকৈ আমি বতাহ দিলে কেনেকৈ দিও গাল দুখন ফুলি গৈছে নে এই বতাহে কি কৰিছে এনেকৈ গাল দুখন ফুলাই জোৰকৈ ফুৱাই দিছে মানুহজনৰ গালৈ মেন এইবাৰ মানুহজনে কি কৰিছে what a strong wind যেতিয়া জোৰকৈ বতাহ বলিছে তেতিয়া মানুহজনে কি কৰিছে এই যে উৰা কাপোৰখন আছিল জোৰকৈ যিমান পাৰে কিমান জোৰকৈ টানি ধৰিছে মানুহজনে কৈছে what a strong wind তাৰ যিমান জোৰকৈ বতাহ বলিছে সেই কাৰণে মানুহজনে কৈছে কি প্ৰচণ্ড বতাহ ইমান জোৰে বলিছে বতাহটো তা বলিয়ে আছে Let me hold the soul tightly
আৰু ইমান জোৰে বতাহ বলিছে যাৰ কাৰণে মানুহজনে শ্বলখন যিমান পাৰে সিমান জোৰকৈ টানি ধৰিছে কাৰণ বতাহ যিমানে জোৰকৈ বলিব সিমানে মানুহজনৰ ঠাণ্ডা লাগিছে সেইকাৰণে মানুহজনে যিমান পাৰে সিমান জোৰকৈ শ্বলখন টানি ধৰিছে 1 এইবাৰ বতাহে আকৌ কৈছে let me try again যেতিয়া মানুহজনৰ গাৰ পৰা কাপোৰখন গুছাই দিব পৰা নাই প্ৰথমবাৰত দ্বিতীয়বাৰ আকৌ বতাহে কৈছে যে আকৌ মই চেষ্টা এবাৰ কৰিম বুলি কৈ আকৌ বতাহ দিছে আৰু যেতিয়া যিমানে বতাহ দিছে সিমানে মানুহজনে জোৰকৈ কাপোৰখন টানি ধৰিছে তেতিয়া বতাহে কি কৈছে oh no নোৱাৰো I give up মই হাৰ মানিছো তাৰ পাছত সূৰ্যটোৱে কৈছে okay it's my turn now ঠিক আছে এতিয়া মোৰ পাল I will shine brighter the sun shines brightly মই উজ্জ্বলভাৱে জিলিকি যাম সূৰ্যটোৱে বতাহক কৈছে যে এইবাৰ মই চেষ্টা কৰিম আৰু মই উজ্জ্বলভাৱে জিলিকি যাম হেনেকৈ কৈ সূৰ্যটোৱে কি কৰিছে সূৰ্যটোৰ যিমান তাপ আছে সেই মানুহজনৰ গা দিছে এন মানুহজনে এইবাৰ কি কৰিছে উফ it's getting so hot উফ ইমান গৰম হৈ আহিছে কাৰণ সূৰ্যটোই যেতিয়া তাপ এৰি দিব তেতিয়া আমাৰ গৰম লাগে হয়নে নহয় সেইকাৰণে কৈছে যে ইমান গৰম লাগিছে let me take off my shawl মোৰ উৰা কাপোৰখন খুলি দিও তেতিয়া সূৰ্যটোৱে কি কৈছে হা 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 I have won তুই হাঁহিছে মই জয়ী হলো the man is taking off his shawl মানুহজনে উৰা চাদৰখন খুলিলে wind এবাৰ wind কি কৈছে বতাহে কি কৈছে yes হয় you have won আপুনি জয়ী হৈছে তেতিয়াহ'লে আমি গল্পটোৰ দ্বাৰা কি গম পালো বতাহ আৰু সূৰ্যৰ মাজত প্ৰতিযোগিতা হৈছিল এজন মানুহক লৈ আৰু সেই মানুহজনে এখন উৰা চাদৰ গাত লৈ আছিল বতাহে কৈছিল কোনে প্ৰথমে সেই মানুহজনৰ গাৰ পৰা উৰা চাদৰখন গুছাই দিব পাৰে তাৰ পাছত প্ৰথম পাল পৰিছিল বতাহৰ আৰু বতাহে বিৰাট জোৰে জোৰে কি কৰিছিল বতাহ দিছিল আৰু বতাহ দিয়াৰ ফলত কিন্তু মানুহজনৰ ঠাণ্ডা লাগিছিল লগাৰ ফলত কাপোৰখন হি যিমান পাৰে সিমান জোৰকৈ টানি ধৰিছিল আৰু যাৰ ফলত বতাহে কাপোৰখন খুলি পেলাব নাইবা গাৰ পৰা এৰাই দিব নোৱাৰিলে তাৰ পাছত যেতিয়া সূৰ্যৰ পাল পৰিল সূৰ্যই কি কৰিলে যিমান সূৰ্যৰ তাপ আছে গোটেইখিনি প্ৰখৰ ৰ'দ মানুহজনৰ গাত এৰি দিলে যাৰ ফলত মানুহজনে কি গৰমত থাকিব নোৱাৰি গাৰ কাপোৰখন খুলি দিলে আৰু ঠিক সেইমতে সূৰ্যই প্ৰতিযোগিতাখনত জিকিলে ঠিক আছে সাধুটো তোমালোকে বুজি পালা তোমালোকৰ এই সাধুটোৰ ওপৰত তিনিটা প্ৰশ্ন কৰিছে হা এই প্ৰশ্নকেইটা চোৱা কি কৈছে let's talk কথা পাতো আহা প্ৰথমটো কি কৈছে who is wearing a shawl কোনে উৰা চাদৰখন গাত লৈ আছিল পিন্ধিছিলে কোনে উৰা চাদৰখন পিন্ধিছিলে উত্তৰ কি হ'ব the man আৰু প্ৰশ্নৰ মতে এইখিনি লিখি দিম wearing a shawl the man wearing a shawl কি কৰিছিল মানুহজনে উৰা চাদৰখন পিন্ধিছিল এইবাৰ বি নম্বৰ প্ৰশ্নটো কি কৈছে who tried first to take off the man's shawl নে মানুহজনৰ প্ৰথমে উৰা চাদৰখন গুছাব চেষ্টা কৰিছিল কোনে কৰিছিল the wind কি হ'ব the wind
try first to take off the man's shawl. ঠিক আছে সি নম্বৰটো কি কৈছে who won at last অৱশেষত কোনে জয়ী হল কোনে জয়ী হল সূৰ্য তেতিয়াহলে উত্তৰ কি হ'ব the sun won at last the sun won at last সূৰ্যই অৱশেষত জয়ী হল ঠিক আছে তেতিয়াহলে বুজি পালা তোমালোকে আজিলৈ আহিছো এইবাৰ এইখিনি চোৱা লেটস সে আমাক কি দিছে এইখিনি ক'ব দিছে হয়নে নহয় কি দিছে কুই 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 who are in the qui who are in the qui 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 a fat man a thin man and a woman in the qui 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 who are in the qui a fat man a thin man and a woman in the qui আৰু অসমীয়াখিনি কেনেকুৱা হ'ব হাৰি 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 হাৰিত কোন কোন আছে জন শকত মানুহ এজন ক্ষীণ মানুহ আৰু এজনী মহিলা হাৰিত আছে হৈ গ'ল বুজি পালা এবাৰ এইখিনি চোৱা লেটস সি এণ্ড সে আমাক এইখিনি চাব দিছে আৰু ক'ব দিছে এইখিনি চাই উঠি আমাক ক'ব দিছে এতিয়াহ'লে চোৱা এ হট চান এটা কি গৰম সূৰ্য এটা গৰম সূৰ্য এ কোল্ড ওৱাইন এজাক ঠাণ্ডা বতাহ এ বিগ ডগ এটা ডাঙৰ কুকুৰ এ স্মল ডগ এটা সৰু কুকুৰ এ হেপী ফেচ এখন সুখী মুখ এ চেড ফেচ এখন দুখী মুখ ঠিক আছে তেতিয়াহ'লে কি পালোঁ আমি এ হট চান এটা গৰম সূৰ্য এ কোল্ড ওৱাইন এজাক ঠাণ্ডা বতাহ এ বিগ ডগ এটা ডাঙৰ কুকুৰ এ স্মল ডগ এটা সৰু কুকুৰ এ হেপী ফেচ এখন সুখী মুখ এ চেড ফেচ এখন দুখী মুখ হৈ গ'ল তেতিয়াহ'লে পাৰিবা ন মই যেনেকৈ বুজাইছোঁ তোমালোকে এইবিলাক বহীত লিখি ল'বা ঠিক আছে মই কৈ গৈছোঁ তোমালোকে এইখিনি বস্তু বহীত লিখি ল'বা ঠিক আছে ইয়াত কি কৈছে সাৰ্কেল দ্য লেটাৰ কিউ ইন দ্য ৱৰ্ডছ ইন দ্য বেগ এই বেগখনত কিউ আখৰত লিখা কেইটাত আমাক গোল চিন দিব দিছে আৰু ইয়াত উদাহৰণ হিচাপে দেখাই দিছে কুইল মানে কি চৰাইৰ পাখি আৰু কোৱাইল্ট মানে হৈছে লেপ ঠাণ্ডাত উৰা লেপ আৰু ইয়াত আমাক কি কৈছে কিউ আখৰত লিখা কেইটাত আমাক কি চিন দিব দিছে গোল চিন দিব দিছে প্ৰথমটো দিছে কোৱাইল্ট মানে হৈছে লেপ দ্বিতীয়টো দিছে কুইন মানে হৈছে ৰাণী তৃতীয়টো দিছে কোট মানে আমি ঠাণ্ডাৰ দিনত পিন্ধা ফক্স মানে শিয়াল কুই মানে হাৰি কোৱেল মানে চৰাইৰ পাখি আৰু কোৱাৰেল মানে কাজিয়া তেতিয়াহ'লে কিউ কোনকেইটা পালোঁ কোৱাইল্ট কুইন কোৱেল কোৱাৰেল ওকে এইকেইটাত আমি কি চিন দিম গোল চিন দিম হৈ গ'ল আমাৰ দেখিছা ইয়াত আমি গোল চিন দিছোঁ ঠিক আছে বুজি পালা তেতিয়াহ'লে